नमस्कार स्वागतम जानाइसु অসমৰ জলসিঞ্চন বিভাগৰ সেকশন এসিস্টেন্টৰ পদত কোনখন জিলাত কিমান প্ৰাৰ্থী নিযুক্তি লাভ কৰিব এই সম্পৰ্কে আমি ইতিমধ্যে এটা ভিডিঅ' প্ৰস্তুত কৰিছো আজি ইয়াৰ পাৰ্টটো লৈ আহিছো বাকি থকা জিলাসমূহৰ বিষয়ে আজি আমি ভিডিঅ'ত আলোচনা কৰিম নমস্কাৰ বন্ধুসকল মোৰ নাম আছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মেল আসাম যত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰশ্ন কাকতসমূহ আলোচনা কৰা হয় যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল বাটনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে চাব পাৰে বলক এটা ভিডিঅ'টো আৰম্ভ কৰোঁ আমি ইতিমধ্যে আগৰ ভিডিঅ'টোত 11খন জিলাৰ বিষয়ে আলোচনা কৰিছো যিখনৰ পদৰ সংখ্যা আমি ইতিমধ্যে নিৰ্ধাৰণ কৰিছো কিমান কিমান কত পদ আছে আৰু বাকি থকা জিলা গিখনৰ পৰা আমি স্টাৰ্ট কৰিব লৈছো বলক আৰম্ভ কৰো প্ৰথমতে 12 নম্বৰ জিলাখনৰ পৰা এতিয়া প্ৰথম 12 নম্বৰ জিলাখন আছে বিশ্বনাথ আৰু ইয়াত পদৰ সংখ্যা 4টা আছে অৰ্থাৎ 4জন প্ৰাৰ্থী ইয়াত 4জন প্ৰাৰ্থীয়ে চাকৰি লাভ কৰিব 2 নম্বৰ 13 নম্বৰ পদটো আছে শোণিতপুৰ ডিস্ট্ৰিক্টত 54টা পদ আছে সেকেন্ড হাইয়েস্ট পদ আমি ফাৰ্স্ট লিষ্টখনত পাইছিলো নগাঁৱত আছিল হাইয়েস্ট পদ আৰু সেকেন্ড হাইয়েস্ট আছে শোণিতপুৰত আছে 54টা পোষ্ট Next is Lakhimpur is 16 pod, and here is Dhemaji is 13 pod. Next, I mean, the next one is next 15 number, sorry, 15 number, 15 number Dhemaji, 16 number is Kasar is 16, next is Karimganj is master of master, Hailakan is master of Duta, and South Halmarat is 13 pod. Next, I mean, next list is our 20 number hobo. বাকি জিলা গিখনৰ বিষয় কোৱাৰ আগতে আপোনাক এটা এপছৰ বিষয় ক'ব বিচাৰিছো যদি আপোনালোকৰ মোবাইলটোৰ হয় আপোনালোকে কিছু ইনকাম কৰিব বিচাৰিছে তেতিয়া হলে আপোনালোকে এটা এপছ ডাউনলোড কৰিব পাৰে যিটোৰ নাম হৈছে HELO হেলো আৰু এই এপছটোৰ জৰিয়তে আপোনালোকে এজন মানুহক ৰেফাৰ কৰি 300 টকা পৰ্যন্ত লাভ কৰিব পাৰে আৰু যদি আপুনি যিমান মানুহক ইয়াত জয়েন কৰাব পাৰিব আপোনাৰ ৰেফাৰ লিংকৰ পৰা আপুনি 300 টকা প্ৰত্যেক মানুহজনৰ এগেইনষ্টত পাব সো আপোনালোকৰ মোবাইলটোৰ পৰা যদি ব্যৱহাৰ কৰি আপুনি একো আপোনালোকৰ মানে ধৰিলক ব্যৱসায় এটা কৰিব কাৰণে পইচা দৰকাৰ এই এপছটোৰ কাৰণে আপোনালোকৰ কোনো পইচা ইনভেস্ট কৰিব লগা নহয় উইদাউট জিৰো ইনভেস্টমেন্টত আপুনি ইনকাম কৰিব পাৰে হেহেতু যদি এপছটো আপোনালোকে ডাউনলোড কৰিব বিচাৰিছে ইয়াৰ লিংকটো ডাউনলোডৰ লিংকটো মই এই ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত দি দিম তাৰ পৰা আপোনালোকে গৈ ডাউনলোড কৰিব আৰু ডাউনলোড কৰাৰ পিছত তাত এটা প্ৰথম যেটো ইনষ্টলেচন পেজ আহিব তাত এটা আপোনালোকৰ ৰেফাৰেল কোড দিব ৰেফাৰেল কোডটো অনুগ্ৰহ কৰি কপি কৰি ইনষ্টল কৰক যাতে ইনষ্টল কৰাৰ লগে লগে আপোনালোকে মোবাইল নম্বৰটো আপোনালোকৰ দিয়াৰ পিছতে আপোনালোকে তাত কিছু পইচা মোৰ ৰেফাৰ কোডটোৰ কাৰণে আপোনালোকে লাভ কৰিব পাৰে সো ৰেফাৰ কোডটো কপি কৰিবলৈ নাপাহৰিব নহলে আপোনালোকে পইচাটো লাভ নকৰিব আৰু আপোনালোকে যেতিয়া এই ভিডিঅ'সমূহ বা পোষ্টসমূহ চাব তাৰ কাৰণে আপোনালোকক পোষ্ট দি পইচা দিয়া হ'ব এই হেলো ফালৰ পৰা মই দেখাই দিছো বলক কেনেদৰে আপোনালোক বস্তুখিনি দেখাই তাৰ পৰা বাকিখন ডিস্ট্ৰিক্টৰ বিষয়ে ডিসকাস কৰিম হেলো ডাউনলোড কৰাৰ পিছত আপোনালোকৰ ইন্টাৰফেসটো এইদৰে দেখা পাব আৰু ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ বস্তু চাব পাৰে মই গোটেই পেজটো নাই দেখুৱা কাৰণ বেলেগ বেলেগ পোষ্ট থাকে সো আপোনালোকে চাব পাৰে আপোনালোকৰ মিডিয়াম অনুসৰি সিলেকশন কৰি ল'ব আৰু ইয়াত মই অসমে সিলেকশন কৰি থোৱা আছে কাৰণে মোক এইদৰে দেখা পাইছো মই অলপ জুম কৰি দিছো পেজটো এইটো আপোনালোকে দেখা পাইছে আৰু আপোনালোকৰ ওপৰ ফালে আপোনালোকে যদি চাই তল ফালে ইয়াত একদম সাইড সাইডে কৰ্নাৰ এটা সিম্বলটো ৰুপিছ সিম্বলৰ ওপৰত চেণ্টাৰলৈ ৰুপিছ সাইনটো ওপৰত যদি ক্লিক কৰে আপুনি কি কৰি ইনকাম কৰিব পাৰে আপোনালোকক দেখাব আৰু ডেইলি আপোনালোকে ইয়াত ইনকাম কৰি আপোনাৰ ইনকামটো চাব পাৰে লগতে আপুনি কি দৰে ইনকাম কৰিব সকলো ধৰণৰ কথা ইয়াত ডিটেইলছত লিখা আছে যদি তাত ক্লিক কৰে তেতিয়া হ'লে আপোনালোকক এনেকুৱা এটা পেজ দেখাব যেটো টাস্ক চেণ্টাৰ বুলি কোৱা হয় আৰু ডেইলি আপুনি ইয়াত এই পইণ্টত ক্লিক কৰাৰ ফলত আপোনাক ডেইলি কিছু পইচা তেওঁলোকে দিয়ে আৰু তাত আপোনালোকে উইথড্ৰ কৰিলে পইচা পায় এজন ফ্ৰেণ্ডক ইনভাইট কৰিলে 300 টকা হাইয়েস্ট ইনভেস্টমেন্ট সোৰ্সে আপুনি এজন ফ্ৰেণ্ডক ইনভাইট কৰিব পাৰে 300 টকা এজনক যদি ইনভাইট কৰি জয়েন কৰাব পাৰে ঠিক হেদৰে আপোনালোকে 1 মিনিটৰ পৰা 20 মিনিটলৈ যদি ইয়াক ভিউ কৰে তাত ইয়াত পইণ্ট আপোনাক পইচা দিয়া হয় অনু হেহেটুকে যদি আপুনি ইন্টারেস্ট হয় ভিডিঅ'টো ডেসক্ৰিপচন বক্সৰ পৰা লিংকৰ পৰা গৈ এই ভিডিঅ'টো এই এপছটো ডাউনলোড কৰিব পাৰে আৰু লগতে ৰেফাৰ কোডটো কপি কৰিবলৈ নাপাহৰিব যাতে ডাউনলোড কৰাৰ পিছতে আপুনি কিছু পইচা ইয়াৰ পৰা লাভ কৰিব পাৰে ৰেফাৰ কোডটো দিয়াৰ কাৰণে বলক এটা ভিডিঅ'টোলে লাষ্টৰ কিখন জিলা চাই লওঁ আমি ইতিমধ্যে 19 খন জিলা ডিসকাস কৰিলো সাউথ হালমাৰালৈকে আৰু এতিয়া আমি নেক্সট যি বাকিখন জিলা আছে আমি সেইখন চাম আমি ইতিমধ্যে আপোনালোকক প্ৰথম ভিডিঅ'টোতে কৈছিলো যে টোটাল 30 খন জিলাত পদসমূহ লাইছে যদিহে আপোনালোকে প্ৰথম ভিডিঅ'টো চোৱা নাই তেতিয়া হলে প্ৰথম ভিডিঅ'টো গৈ চাব পাৰে ইয়াৰ আগৰ ভিডিঅ'টো আছে যোৱাকালি পাবলিছ হৈছিল ৰাতি সো যোৱাকালি ভিডিঅ'টো চাব পাৰে লাষ্ট ভিডিঅ' যেটো আছিল সেইটো ভিডিঅ' ইয়াৰ প্ৰিভিয়াস ভিডিঅ'টো সো আমি নেক্সট 20 নম্বৰ জিলাখন চাম 20 নম্বৰ জিলাখন আছে গোৱালপাৰাত আছে 26টা পদ আৰু নেক্সট আছে 21 নম্বৰ আছে ধুবুৰীত 8জন প্ৰাৰ্থীয়ে চাকৰি লাভ কৰিব নেক্সট আছে তিনচুকীয়া 9জন প্ৰাৰ্থীয়ে চাকৰি লাভ কৰিব আৰু লাষ্ট 49 বুলি ক'ব গ'লে ডিব্ৰুগড়ত আছে 6জন প্ৰাৰ্থীয়ে আপোনালোকৰ চাকৰি লাভ কৰিব এইদৰে টোটাল 397 টা পদ আছে ইয়াত আপোনালোকৰ আনৰিজাৰ্ভ লগতে EWS গাৰ্লছ ৰিজাৰ্ভেশ্যন STSC OBC সকল ধৰণৰ ৰিজাৰ্ভেশন মিলি এই পদখিনি হৈ আছে হে হেতুকে কোনো পদ দুটা পদ থাকিলে বা তিনটা পদ থাকিলে আমি দেখা পাইছো কিছু কিছু জিলাৰ আমি প্ৰথমখন দেখা পাইছো হিবহগৰ তিনটা পদ আছিল ইয়াৰ সৰক কম পদ আছে হাইলাকান্দি দুটা সেকেন্ড আছে হিবহগৰ আছে তিনটা পদ কিন্তু তাত চাব আপোনালোকৰ প্ৰত্যেকখন জিলাতে কিছু ৰিজাৰ্ভেশন থকাৰ কাৰণে যেনেকৈ মই অলপগত প্ৰথম ভিডিঅ'তে কৈছিলো OBC Kindred Bessia, Hibago Gilata Tapio, can obviously that reservation port at town. So, Tian look at the Sai apply question, the Sai apply current and okay, and Jap candidate got compete corrible labor, the Hibago apply corrisil, or the Belegist corrisil can cost chance to the stop on a basic hakibo. Yare to get cut off with Teconzilate, Kiman set up on Nipocorba, can Kune, Canada apply corrisil, here upon Viticori air cut off to Nipocoribo, Kionozodie, Candidate Hocole, Sai apply corrisil, Yale Compot Toka, was so hot. Cut off combo pare कारण তেওঁলোকে তাত বেছিকে এপ্লাই নাই কৰা আৰু যত বেছি পৰসাত কাট অফ বাহিৰ পৰা তাত বহু সংখ্যক ক্যান্ডিডেট এপ্লাই কৰিছে যদি নসুৱাকে কৰিছে তেতিয়া বেলেগ কথা যদি চাই কৰিছিল তেতিয়া হলে এটো হ'ব পৰা সম্ভৱপৰ সো আমি কেইমান অপেক্ষা কৰিব লাগিব কাৰণ আপোনালোকৰ জিবিলাক prediction অৰ্থাৎ আপোনালোকক আমি এটা সাৰ্ভে কৰাই আছিল সাৰ্ভেটো এতিয়াও চলি আছে যদি আপোনালোকে অংকখন এতিয়ালৈকে কৰা নাই কৰিব পাৰিব অংকখন কৰিবলৈ আমাৰ ভিডিওৰ কমিউনিটি টেবত গৈ আপোনালোকৰ এই চেনেলটো কমিউনিটি টেবত গৈ আমাৰ এটা কোৱেশ্চন কৰি থোৱা আছে আপোনালোকে কোৱেশ্চনটোৰ আনসাৰ দিওক যে আপুনি কিমান নম্বৰ লাভ কৰিব ইতিমধ্যে 1000 কৈ ওপৰৰ ব্যক্তি ক্যান্ডিডেট ইয়াৰ অংকখন কৰিছে অনুগ্ৰহ কৰি আপোনালোকে অংকখন কৰক যাতে আমি পকেট উত্তৰটো পাব পৰা কাট অফ আপোনালোকৰ হিচাপত আপোনালোকে কিমান পাম বুলি নিজে ভাবিছে তাৰ হিচাপত আমি সঠিক কাট অফটো আপোনালোকক দিবলৈ চেষ্টা কৰিছো সো আমি আৰু কেইদিনমান অপেক্ষা কৰিম তাৰ পাছত আমি ইয়াৰ কাট অফটো ঘোষণা কৰিম হেতুকে আপোনালোকে যদি আপোনালোক অংকগ্ৰহণ কৰা নাই অনুগ্ৰহ কৰি অংকগ্ৰহণ কৰিব পাৰে ইয়াকে কৈ ভিডিওটো আপলোড কৰিছো ধন্যবাদ আৰু যদি প্ৰথম ভিডিওটো চোৱা নাছিল অনুগ্ৰহ কৰি প্ৰথম ভিডিওটো চাব যদিহে আপোনালোকে এই ডিস্ট্ৰিক্টখনত পৰা নাই আগৰ ভিডিওটোৰ বাকি দুখন ডিস্ট্ৰিক্টৰ কথাও লিখা আছে আৰু মই ইয়াৰ আই বটা এই ভিডিওৰ আই বটামত এই লিংক গিৰা দিবলৈ চেষ্টা কৰিম অনুগ্ৰহ কৰি ভিডিওটোৰ লিংকটো মই দিবলৈ চেষ্টা কৰিম যদিহে পাৰো তেতিয়াহ'লে আপোনালোকে তাৰ পৰা চাব পাৰিব ইয়াকে ভিডিওটো আপলোড কৰিছো ধন্যবাদ জয় অসম